পশ্চিমবঙ্গত তৃণমূল কংগ্রেসৰ নেতাৰ ভয়ংকৰ সাম্প্ৰদায়িক আৰু ৰাষ্ট্ৰবিৰোধী মন্তব্য টিএমচিৰ নেতা শেখ আলমৰ এক বিতৰ্কিত মন্তব্য এতিয়া তোলপাৰ লগাইছে সমগ্ৰ দেশতে। দেশৰ 30% মুছলমান যদি একত্ৰিত হয় তেন্তে 4খন পাকিস্তান সৃষ্টি হ'ব বুলি দেশৰ অখণ্ডতাৰ প্ৰতি ভাবুকি সৃষ্টিকাৰী মন্তব্য কৰিছে শেখ আলমে। বীৰভূমি বিধানসভা সমষ্টিৰ বাছাপাৰ এক নিৰ্বাচনী সভাত শেখ আলমে দিয়া ভাষণৰ ভিডিঅ' সৃষ্টি কৰিছে এতিয়া তীব্ৰ বিতৰ্কৰ। আমরা ভারতবর্ষে যত মুসলমান আছি সংখ্যালঘু আছি, তাদেরকে যদি একটা দিক করে দেওয়া হয় চার চারটে পাকিস্তান হবে।